কৃত্রিম বানত ডুবি থকা গুৱাহাটীৰ এটা অঞ্চল জালুকবাৰীৰ বকুল নগৰত নাও চলাবলগীয়া অৱস্থা মৌজাদাৰৰ কাৰ্যালয়ৰ সন্মুখত একাঠো পানী পৰিৱৰ্তনৰ লাজ লগা উদাহৰণ খুদ গুৱাহাটীত পথৰ যান বাহন নহয় নাও চলাবলগীয়া পৰিস্থিতি বৰষুণ আহিলেই কৃত্রিম বানত ককবকাবলগীয়া অৱস্থা এওঁলোকৰ কৃত্রিম বানৰ বাবে দুৰ্ঘটনা পতিত হৈ অকাল মৃত্যুকো সাবতি ললে এজনে দুদিন ল'ৰা ছোৱালীয়ে পৰিলে আৰু আমি গম পালে এজন ক'লে ইয়াত খাজনাৰ অফিচটো আছে দিবলৈ আহি তেওঁ ইয়াত পৰি আহত হ'ল ইতিমধ্যে এজন হয়তো মৃত্যু মুখতো পৰিছে অঞ্চলটোত নাই পৰ্যাপ্ত নলা নৰ্দমা যাৰ বাবে বৰষুণ আহিলেই এনে পুতি গন্ধময় পৰিস্থিতি কিন্তু ইয়াত পানী ওলাই যোৱাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থা একেবাৰে নাই যাৰ কাৰণে আজি বন্যা সমস্যাৰ সৃষ্টি হৈছে গোটেইখন বোকাময় গোটেই অঞ্চলটো এটা এই বিচ্ছিন্ন এলেকাটো এটা ডাঙৰ সমস্যাৰ সৃষ্টি হৈছে গেলাপাৰী গছকি গছকি বিভিন্ন চৰ্মৰোগত আক্ৰান্ত বকুল নগৰৰ বাসিন্দা ইমান বেয়া পানী যে ইয়াতে আমি খোজকাঢ়িলে ভৰিখিনি পৰ্যন্ত আমাৰ ঘাৰ নিচিনা হৈ যায় মেয়ৰ মৃগেন শৰণীয়াকো বহুবাৰ যোগাযোগ কৰি নাপালে কোনো সুফল কিন্তু বকুল পথৰ অৱস্থা এতিয়া খুব শোচনীয় গতিকে অতি সোনকালে চৰকাৰে ইয়াৰ এটা সুব্যৱস্থা কৰিব লাগে আমি মেয়ৰ চাহেবকো জনাইছোঁ আমাৰ কাউন্সিলৰকো বাৰ বাৰ আমি জনাইছোঁ তেওঁ আহে কিন্তু আমি তেওঁলোকৰ পৰা এতিয়ালৈকে কোনো সুফল পোৱা নাই জুৰিয়াত কৃত্ৰিম বানৰ বাবে বিদ্যালয় বন্ধ আলি চাউনী উচমনীয়া বিদ্যালয়ৰ অৱস্থা চাওক শ্ৰেণীকোঠাৰ ভিতৰতো পানী কৃত্ৰিম বানৰ বাবে পাঠদান বন্ধ জুৰিয়াৰ পৰা ফাজলুল হক আৰু মালিগাৰ পৰা শ্বহীদুল ইছলাম DY365